হেই গাইজ, কি খবর? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে, ডেস্ক্ৰিপশ্যনৰ লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। হিয়া দিয়া নিয়া মন ইমান মৰম কিয় লাগে কাদম্বৰী মা তুমি অনন্যাকে ধৰি কেইবাখনো অসমীয়া ছবিত অভিনয় কৰি দৰ্শকৰ হৃদয় জয় কৰা এগৰাকী চলচ্চিত্ৰ জগতৰ অভিনেত্ৰী যতীন বৰা, ৰবি শৰ্মা উপৰিও কেইবাগৰাকীও জনপ্ৰিয় অভিনেতাৰ লগত অভিনয় কৰা অভিনেত্ৰীগৰাকীনো কোন জানিব পাৰিছেনে? সেইগৰাকী অসমত জনপ্ৰিয় অভিনেত্ৰী লোনা লহকৰ। লোনা লহকৰৰ জন্ম হয় 1 জানুৱাৰীত। নামৰূপ দেউতাকৰ নাম হ'ল কৃষ্ণ লহকৰ আৰু মাকৰ নাম হ'ল দিব্যজ্যোতি লহকৰ। অসমীয়া ভুলছবিত নিজৰ সুন্দৰ অভিনয় প্ৰদৰ্শন কৰাৰ পাছত নিজৰ সপোন পূৰণৰ বাবে লোনা লহকৰে মুম্বাইলৈ যায় আৰু হিন্দী ভুলছবিত মুম্বাই মোষ্ট কালেণ্ডাৰ আৰু ইউনাইটেড ছিক্সত কাম কৰে। ইয়াৰ উপৰিও লোনাই তেলেগু মুভিত নিজৰ সুন্দৰ অভিনয় প্ৰদৰ্শন কৰে। 9 ডিচেম্বৰ 2009 তেখেতে বিকাশ দত্তৰ লগত বিবাহপাশত আবদ্ধ হয়। বৰ্তমান লোনা হৈছে দিল্লীস্থিত প্ৰফেচনেল মেকআপ আৰ্টিষ্ট। তেওঁ নিজৰ ছ'চিয়েল মিডিয়াত আপলোড কৰা তেওঁ মেকআপৰ বিভিন্ন ফটোৰ পৰা ধৰিব পৰা যায় যে অভিনেত্ৰীগৰাকী বৰ্তমান মেকআপ আৰ্টিষ্ট হিচাপে যথেষ্ট জনপ্ৰিয়। আপোনালোকে বাৰু এসময় জনপ্ৰিয় অভিনেত্ৰী লোনা লহকৰ অভিনয় চাই কেনেকুৱা পাইছিল মোক এটা কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই। আজিলৈ বাই বাই।